তেজপুৰত দুৰ্বৃত্তৰ লুটপাট এটিএম উদং কৰি উধাও দুৰ্বৃত্তৰ দল চহৰৰ মাজমজিয়াতে থকা এটিএম খালি হৈ যোৱাত হতবাক স্থানীয় লোক দেওবাৰে পুৱা এটিএম থকা কোঠাৰ ছাতাৰ কাটি থোৱা দেখি হাহাকাৰ লাগিল তেজপুৰৰ তিনি মাইলত এটিএমৰ ছাতাৰ ভাঙিছে তাৰপিছত আমি আহি কিনি চাইছোঁ আকৌ পুলিচক ইনফৰ্ম কৰিছোঁ ছাতাৰ থানা আৰু পাঁচমাইল থানা যে কিবা এটা দুৰ্ঘটনা হৈছে ইয়াত ৰবৰী হৈছে আকৌ পুলিচৰ টীম আহিছে ইনভেষ্টিগেট কৰিছে মৰ্নিং ৱাক কৰিবলৈ অহা লোকৰ পৰা খবৰ পাই ঘটনাস্থলীত হাজিৰ হ'ল আৰক্ষী একেলগে আহিল ষ্টেট বেংক অৱ ইণ্ডিয়াৰ বিষয়া কিন্তু দুৰ্বৃত্তৰ সন্ধান উলিওৱাটো বাদেই বহুপৰলৈকে লুট হোৱা ধনৰ পৰিমাণে নিৰ্ণয় কৰিব নোৱাৰিলে বেংক বিষয়াই তেজপুৰত এইবাৰ দুৰ্বৃত্তৰ টাৰ্গেট হৈছে এছ বি আই এ টি এম কেমেৰাৰ সহযোগে দেখুৱাইছে এইটো হৈছে তেজপুৰ তিনি মাইলত অৱস্থিত ভাৰতীয় ষ্টেট বেংকৰ এ টি এম আৰু এই এ টি এমটোতে পুৱতি নিশা দুৰ্বৃত্ত ইয়াত লুটপাত কৰে আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ চাওক কিদৰে বেংক এ টি এমটোৰ যি ছাতাৰ সেই ছাতাৰ কাটি তেওঁলোকে যি কেছ বক্স সেই কেছ বক্স লৈ যাবলৈ সক্ষম হয় গেছ কাটাৰেৰে ছাতাৰৰ লগতে এ টি এমো কাটি দুৰ্বৃত্তই খালী কৰি দিলে কেছ বক্স তাৰ পাছত এ টি এমৰ সমুদায় ধন লৈ অন্ধকাৰত মিলি গ'ল দুৰ্বৃত্তৰ দল এৰাতিতে ছাতাৰ আৰু এ টি এমৰ মেচিন কাটি পলোৱা দুৰ্বৃত্তৰ সন্ধানত আৰক্ষীয়ে আৰম্ভ কৰিছে অভিযান এই ক্ষেত্ৰত আৰক্ষীৰ সফলতা বহুখিনি নিৰ্ভৰ কৰিব এ টি এমটোত সংযোজিত হৈ থকা চি চি টিভিৰ ওপৰত চি চি টিভি কাৰ্যক্ষম হৈ থাকিলে অচিৰেই ধৰা পৰিব দুৰ্বৃত্তৰ দল তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট